এতিয়া কোৱা মহিলাবিলাকে কি কৰিবা? কৰোনাৰ প্ৰতিষেধক ললে মহিলাৰো দাড়ি গজিব পাৰে। কিনো কয়ে? মোৰ গাটো কথা জিকে আইছি জানছিনে। ইয়াকে কয় প্ৰকৃতিৰ লগত কৰা প্ৰেম। নো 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 নো। লৰাৰ মন কেতিয়াও নভৰে। যেতিয়া বেংকত চাকৰি কৰে তেতিয়া এনেকুৱা পৰিস্থিতি আজব দেশৰ আজব কথা ঘৰৰ ওপৰত গৰু উঠা ছোৱালীক সন্মান কৰা বিশ্বাস নকৰিবা ভাই মৰি যাবা ভাই মৰি যাবা হৰলিক্স কোম্পানীৰ মালিকৰ ছোৱালী তুমি মাছ নোধোৱা কৈ বনাইছা গোটেই জীৱনটো পানীতেই থাকে আৰু কিয় ধুব লাগে মহাশয় আপোনাক নাচাই বিচাৰি আছে জাহাজ বনাব এইটোহে দেখিবলৈ বাকী আছিলে মনটো কিয় জানো পিকনিক পিকনিক কৰি আছে পাতত দি সিজাবলৈ ৰেডি কৰা হৈছে তাই চাৰি পাঁচটা বয়ফ্ৰেণ্ড হলাই ট্ৰু লাভ বিচাৰি আছে মই বোলো মইনা ট্ৰু লাভ বিচাৰিছা নে কাপোৰৰ দোকানত কাপোৰ বৰ্তমান অসমৰ ছোৱালীবিলাকৰ জাতীয় ক্ৰাছ কুকুৰ দা হেণ্ডচাম বয় পিকনিকৰ পৰিকল্পনা গ্ৰুপ খোলাৰ সময়ত দুদিন কথা পতাৰ পিছত তাৰিখ ঠিক হোৱাৰ পিছত পিকনিক যোৱাৰ দিনাখন দুই মিনিটৰ মৌন প্ৰাৰ্থনা সেইসকলৰ বাবে যিয়ে নেহা কক্কৰৰ গানৰ পোষ্টাৰ দেখি গৰ্ভৱতী বুলি ভাবিছিল কিছুমান ছোৱালীৰ ক্ৰাছ প্ৰিন্স হাজৰিকা বিক্ৰম খুৰা আধাৰ কাৰ্ডৰ ফটো ফেচবুকৰ ফটো চোৱা ভণ্টি চুটি কাপোৰৰ দামহে বেছি কিন্তু দীঘল কাপোৰৰ সন্মান বেছি হয় নেকি যেতিয়া দিন দুপৰতে দুই চিলিম মাৰি লোৱা পৰে তেতিয়া বিদ্যা কৈছোঁ অকণমানহে খাইছোঁ নিচা ধৰা নাই কণ্ঠলত আছোঁ কচম ভাগৱত বাইবেল গীতা এজনী কলি যুগৰ সীতা হেহে একো নাই দিয়া খালি ভৱিষ্যতলৈ খালে অলপমান কণ্ট্ৰলত থাকিবা বিয়া নপতাৰ আগতেই বয়ফ্ৰেণ্ডৰ উপাধি লগাই নাম লিখে একত্ৰিশ ডিচেম্বৰৰ দিনা খাব আনিলো কোনে কলে ভিগু কাশ্যপক গাভিনী বুলি মনৰ দৰে কথা পাতিম কিবা কিবা কৈ আছে কিবা গাভিনী হল নেকি অসভ্য নেকি কিবা কাক গাভিনী হোৱাৰ কথা কৈছে হাঁহি হাঁহি চিগাৰেট খোৱাজন এদিন কাহি কাহি নাইকিয়া হৈ যায় ছোৱালীবোৰৰ বুদ্ধিবোৰ সুকীয়া যেনে
লড়ার মন ছোৱালীৰ মন অসমৰ ছোৱালীবিলাকৰ জাতীয় নেন্দেল ঐ কেলা অ তোকেই কৈছো বেছি ছিংগল ছিংগল মাৰি থাকিলে ৰাণু মণ্ডলৰ লগত বিয়া পাতি দিম প্রাইভেট কোম্পানির চাকরি পৃথিবীর রখার তলায় গলেও ছুটি নাই রাস্তাত রঙা রঙের স্কুটি দেখিলে গম পাবা যে তাই মস্ত চোকা ছোৱালী পত্নীক বশ করার উপায় মরুভূমিত যেনেকৈ পানী নাই ঠিক তেনেকৈ মোৰ ইনবক্সত নাৰী নাই বৰ্তমান চলি আছে অসম ডব্লিউ ডব্লিউ ই যেতিয়া ল'ৰাবোৰক ঘৰত গালি দিয়ে যেতিয়া ছোৱালীবোৰক ঘৰত গালি দিয়ে প্ৰথম লগ কৰাৰ পাছত যেতিয়া দুয়োজনে একেলগে ফটো উঠে যেতিয়া ল'ৰাবিলাক আলহী খাব যায় তেতিয়া ছোৱালীবিলাকে এনেদৰে চায় সাৱধান এনেদৰেই কিছুমান ছোৱালীয়ে বুৰ্বক ল'ৰাক ঠগে ছাগলী সোমাব পাৰিব কিন্তু ওলাই যোৱাৰ গেৰাণ্টি নাই ঠাণ্ডা ইমানেই বাঢ়িছে কম্বলৰ তলৰ পৰা ওলালে কম্বলেও বেটাৰ মৰ হাতো চোৱা না এজনীৰ লগত হাত পাক ঘূৰি আছে আৰু আন এজনীক মেছেজ দি আছে ইমান বুদ্ধিয়ক মানুহ কুকুৰৰ মুখত মাছ মায়ে দেউতাক মাতিছে হেৰা ভাত দিলো আহা মই মাজতে তপৰাই মাতিলো তাৰ পাছত মাৰ হাত আৰু মোৰ গাল কি যে এক সুন্দৰ পৰিৱেশ অসমত টেলেণ্টৰ অভাৱ নাই চা ভাই এইখন অসম হয় ইয়াত জেৰেক্সৰ দোকানতো ভাত পোৱা যায় ঐ অমিতা চোৰ গু বাহিৰ কৰি দিম তোৰ এক জানুৱাৰীত চবেই আহিবি কেটিএম থকা ল'ৰা ডি এছ এল আৰ থকা ল'ৰা ভাত ৰান্ধিব জনা ল'ৰা আজিকালিৰ দৰ্জীবোৰ চিলাই কম জেউৰা বেছিকৈ ভেটে এইটো আমাৰ ফালে পিয়াজ বুলি কয় আপোনালোকৰ ফালে বা কি বুলি কয় আহা সকলোৱে লগ লগে ভাগে মিলি জোৰকে ক বালৰ 2020
জবিত পরিয়ালর বয় এজন লড়া খড় সাবা আহ মঙ্গল লৈতা জেপর আছে পঞ্চাশ টকা সপন দেখো পাঁচশ টকীয়া খাই আছো কেপি ফিলিং চাইছো রজনীর টানি আছো বিড়ি সপন দেখিছো সিগারেটর মঙ্গল লড়ার আগত আমি তাও দিব নড়া রাস্তায় ঘাটে কোনোবাই মারি থকা দেখিলা সাধা খোজা লড়া দাদা অলপ দিব নেকি দিব নেকি।